নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ একজটিক পেট এছ'চিয়েশ্যন অসমলৈ আৰু ৱেলকাম টু নিউ এপিছ'ড অফ ডেইলি ডগ প্ৰাইচ আপডেট। আৰু মই এইটো চেনেলত ভাবিছোঁ অকল গুৱাহাটী ডগৰ বিষয়ে দিম আৰু কিছু ডগ ইনফৰ্মেশ্যন আৰু ডগৰ প্ৰাইজৰ ওপৰত দিম। চ' আজি যিটো ব্ৰিড লৈছোঁ এইটো হৈছে জাৰ্মান শেফাৰ্ড। চ' এনেইতো জাৰ্মান শেফাৰ্ডৰ আপোনালোকে কোটৰ ওপৰত ডিপেণ্ড কৰি বহুত প্ৰাইচ ইফাল ইফাল হয়। চ' আজি আমি কথা পাতিম যিটো ডাবল কোট, যিটো মেক্সিমাম চলে জাৰ্মান শেফাৰ্ড, বিকজ লং কোটটো বহুত কষ্টলি হৈ যায় আৰু শ্বৰ্ট কোটটো মানুহে ইমান ল'বলৈ পচন্দ নকৰে, কাৰণ শ্বৰ্ট কোটত জাৰ্মান শেফাৰ্ডটো বহুত ক্ষীণ ক্ষীণ লাগে আৰু ওখ ওখ লাগে। বাট মই পাৰ্চনেলি শ্বৰ্ট কোটটো ভাল পাওঁ কাৰণ মেইনটেনেঞ্চ বহুত কম হয় শ্বৰ্ট কোটৰ। চ' জাৰ্মান শেফাৰ্ড যেতিয়া আপুনি ল'ব, মেইনলি যদি আপোনালোকে বহুত কেয়াৰ কৰিব পাৰে নাইবা গ্ৰুম কৰিব পাৰে, তেতিয়া গ্ৰুমিং বহুত প্ৰয়োজন যদি আপুনি ডাবল কোট নাইবা লং কোট জাৰ্মান শেফাৰ্ড লয়। আৰু হেল্থৰো বহুত ধ্যান দিব লাগে কাৰণ বহুত এক্টিভ ডগ, বহুত ইণ্টেলিজেণ্ট ডগ, আৰু হেল্থৰ প্ৰতি বহুত গুৰুত্ব দিব লাগে। যদি এইখিনি মেইনটেইন কৰিব পাৰে তেতিয়াহে জাৰ্মান শেফাৰ্ড ল'ব, নহ'লে নল'ব। আৰু যদি প্ৰাইচৰ বিষয়ে আমি কথা পাতোঁ তেতিয়াহ'লে জাৰ্মান শেফাৰ্ডৰ প্ৰাইচ বৰ্তমান ডাবল কোটৰ গুৱাহাটীত 15,000 ওচৰ ওচৰ চলি আছে, তাতকৈ বেছি নিদিব। হয়তো 15ৰ পৰা মেক্সিমাম 16 যাব পাৰে আৰু বহুত ভাল ব্লাড লাইন হ'লে 18মান যাব পাৰে, কিন্তু 18ৰ ওপৰত ডাবল কোটৰ মোৰ হিচাপত দিব নালাগে। চ' প্ৰাইচ কিছু কমিছে, প্ৰথমতে ডাবল কোটৰ 20-25 হৈ আছিল, বাট এতিয়া মেক্সিমাম 18,000 আপুনি ভাল পাব। আৰু যদি লগত লাগে যেনেকৈ KCI পেপাৰ বহুতেই নিদিয়ে গুৱাহাটীত, ভিতৰতো কিছুমানে প্ৰভাইড কৰে, তেতিয়াহ'লে মোটামুটি 2,000-3,000 এক্সট্ৰা হ'ব, মানে 15,000-20,000 ভিতৰত আপোনালোকে ডাবল কোট জাৰ্মান শেফাৰ্ড বহুত সহজতে গুৱাহাটীত পাই যাব। চ' কাৰোবাক লাগি থাকিলে মোৰ চেনেলটো বহুত ভিডিঅ' আছে, আপোনালোকে চাব পাৰে। চ' হপফুলি বন্ধুসকল ভিডিঅ'টো আপোনালোকক ভাল লাগিল, ইনফৰ্মেটিভ লাগিল। যদি ভাল লাগে ইনফৰ্মেটিভ লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলত যোনে নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিহে ওলাব।